জিলাৰ খটখটিৰ লংখা গাঁৱত নিজ পত্নীক ডিঙি কাটি হত্যা কৰা খাত কৃষ্ণ ৰাজগড়ৰ মৃতদেহ উদ্ধাৰ হৈছে এটি ভৰাল ঘৰৰ সমীপত। ডিঙিত চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো। বৃহস্পতিবাৰে চোকা অস্ত্ৰৰে নৃশংসভাৱে হত্যা কৰিছিল পত্নী ববিতা ৰাজগড়ক। কাৰ্যাংগম জিলাৰ খটখটিৰ লংখ্ৰাম গাঁৱত নিজ পত্নীক ডিঙি কাটি নৃশংসভাৱে হত্যা কৰা খাত কৃষ্ণ ৰাজগড়ৰ মৃতদেহ উদ্ধাৰ হৈছে। ডিঙিত চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো। বৃহস্পতিবাৰে চোকা অস্ত্ৰৰে অতি নৃশংসভাৱে হত্যা কৰিছিল ববিতা ৰাজগড়ক। কাৰ্বিআংলং জিলাৰ খটখটি আৰক্ষী চকীৰ অন্তৰ্গত লংখাম গাঁৱত দুদিন পূৰ্বে নিজ পত্নীক ডিঙি কাটি হত্যা কৰা স্বামী কৃষ্ণ ৰাজগড় নামৰ লোকজনৰ মৃতদেহ উদ্ধাৰ কৰা হয়। সমগ্ৰ অঞ্চলজুৰি সৃষ্টি হৈছে ব্যাপক চাঞ্চল্য, কিয়নো লোকজনে দুদিন পূৰ্বে নিজ পত্নীক চোকা অস্ত্ৰৰে খপিয়াই হত্যা কৰি ঘৰৰ পৰা পলায়ন কৰিছিল। খটখটি আৰক্ষীয়ে হত্যাকাৰী কৰায়ত্ব কৰাৰ বাবে তীব্ৰ অভিযান অব্যাহত ৰাখিছিল। শনিবাৰে পুৱা কৃষ্ণ ৰাজগড় নামৰ লোকজনৰ মৃতদেহ উদ্ধাৰ কৰা হয়। একেখন গাঁৱৰে এজন লোকৰ ভঁৰাল ঘৰৰ দুৱাৰ মুখত ডিঙিত চিপ লৈ থকা অৱস্থাত খটখটি আৰক্ষীয়ে উদ্ধাৰ কৰে মৃতদেহটো। আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে ডিফুলৈ প্ৰেৰণ কৰিছে। আমি গম পালো যে মাইকী মানুহজনী মাৰ্ডাৰ কৰিছে তাক হাজবেণ্ডে। আমি গৈ মাইকী মানুহজনী ডেড বডি উদ্ধাৰ কৰি পষ্টমৰ্টেমত কালি গ'ল। আজি ৰাতিপুৱা আমি এটা খবৰ পালোঁ যে যিটো মানুহে, তাৰ নাম কৃষ্ণ ৰাজগড়, মানুহে তাৰ মা ৱাইফক হত্যা কৰিছিলে, সেই মানুহজনে চুইচাইড কৰিছে এই জগন্নাথ মন্দিৰৰ ওচৰত এখন দোকানৰ পিছফালে এটা এই এপইণ্টমেণ্ট চেট নিচিনা আছে, এইখন মানে ঘৰৰ ভিতৰত চুইচাইড কৰিছে আছিলে। এতিয়া ডেলিভাৰীটো আমি আনিলোঁ, আমাৰ এচিষ্ট মেডাম আহিলে, আহি পেলাই ইনকুৱেষ্ট কৰিলে, তথাপিও আমি ডেলিভাৰীটো পঠাইছোঁ। বাকী যিখিনি কাম আমাৰ যিখিনি লফুল কাম সেইখিনি আমি প্ৰগ্ৰেছ কৰি আছোঁ।